হে হেল্লো ফ্রেন্ডস, গুড ইভিনিং সকলকে। এণ্ড ডাইরেক্ট নিযুক্তিৰ মেৰিট লিষ্ট সম্পৰ্কীয় নতুন আপডেট লৈ আহিছোঁ আজিৰ এই ভিডিঅ'ত মই আপোনালোকলৈ। আনহাতে নতুনকৈ এপ্লাই কৰিব লাগিব হাজাৰ হাজাৰ প্ৰাৰ্থীয়ে পুনৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত, কিন্তু কিহৰ বাবে এই ভিডিঅ'ত স্পষ্টকৈ মই আপোনালোকক জনাই দিম। মাথো আপোনালোকে কথাখিনি বুজি পাবলৈ ভিডিঅ'টি শেষলৈকে চাব, আৰু যদি চেনেলত প্ৰথমে আহিছে আগন্তুক আহি থকা দিনৰ খা খবৰবোৰ পাই থাকিবলৈকে চেনেলটি প্ৰথমে ছাবস্ক্ৰাইব কৰি ল'ব। ফ্ৰেণ্ডছসকল, মই আপোনালোকক ইতিমধ্যে জনাইছোঁৱেই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3-4 পদৰ ৰিজাল্ট 21 অক্টোবৰ মানৰ পিছতহে আহিব বুলি আশা কৰিব পাৰি। আজি যিহেতু 11 অক্টোবৰ হয়, গতিকে বহুদিন সময় নাই আৰু সেইটোকে আজিৰ এই ভিডিঅ'ত মই আপোনালোকক ডাইৰেক্ট নিযুক্তিৰ মেৰিট লিষ্ট সম্পৰ্কীয় সকলোখিনি খেলিমেলি দূৰ কৰি দিম। বিভিন্নজনে যিহেতু মোক কমেণ্ট কৰি সোধে বা হোৱাটছআপতো মেছেজ কৰে যে দাদা মেৰিট লিষ্ট কেতিয়া আহিব ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ, তো প্ৰথম কথা, ছেবা বা SLRC-এ এতিয়ালৈ নতুনকৈ মেৰিট লিষ্ট সম্পৰ্কীয় জাননী প্ৰকাশ কৰা নাই আৰু। কিন্তু বন্ধুসকল, এটা কথা স্পষ্ট, ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ মেৰিট লিষ্ট নাহে, ৰিজাল্ট আহিব। মেৰিট লিষ্ট সেইবিলাক চাকৰিত আহে যিবিলাক চাকৰি কেৱল মাত্ৰ ষ্টেপ এটাই থাকে। যেনে ধৰক কিছুমান চাকৰিত এনেকুৱা থাকে, এটাই লিখিত এক্সাম অনুষ্ঠিত হয়, তাৰপিছত ডাইৰেক্ট নিযুক্তি দি দিয়ে। কিন্তু ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত তেনেকুৱা নহয়। ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত ফাইভা হ'ব, কম্পিউটাৰ টেষ্ট হ'ব। গতিকে প্ৰথমতে এটা ৰিজাল্টৰ PDF আহিব, য'ত 1:2 অনুপাতত প্ৰাৰ্থীৰ নাম থাকিব, আৰু সেই 1:2 আকৌ ফাইভা কম্পিউটাৰ টেষ্টত যিখিনি পাছ হ'ব ছিলেক্ট হ'ব, তেওঁলোকৰহে এখন ফাইনেল মেৰিট লিষ্ট একেবাৰে শেষত আহিব। নতুনকৈ যিখিনি বন্ধু বান্ধৱীয়ে এপ্লাই কৰিব লাগিব তেওঁলোকে ছেকেণ্ড ফেজৰ বাবে এপ্লাই কৰিব লাগিব। ফাৰ্ষ্ট ফেজৰ যেতিয়া ৰিজাল্ট আহিব তাৰপিছতে তেওঁলোকে ছেকেণ্ড ফেজৰ এডমিট কাৰ্ডৰ বাবে এপ্লাই কৰিব লগা হ'ব। অৰ্থাৎ 51,000 প্ৰাৰ্থীয়ে পুনৰ এপ্লাই কৰিব লাগিব ছেকেণ্ড ফেজৰ এডমিট কাৰ্ডৰ বাবে। তো ফ্ৰেণ্ডছসকল, আজিৰ এই ভিডিঅ'টি আপোনালোকৰ কেনে লাগিছে কমেণ্ট কৰি জনাব। যদি চেনেলত নতুনকৈ আহিছিলে চেনেলটি ছাবস্ক্ৰাইব কৰি থৈ দিব আগন্তুক আহি থকা দিনৰ খা খবৰবোৰ পাই থাকিবলৈকে। ধন্যবাদ। জয় অসম, জয় হিন্দ।